এই ভিডিওত মই আপনার গুড মর্নিং টু অল মাই লাভিং ভিউয়ার্স সাবস্ক্রাইবার্স লাভ ইউ অল সো মাচ হোপ ইউ অল আর ফাইন বাই গড প্লিজ হ্যাভ এ নাইস ডে। সকলোৱে সপৰিয়ালে ভালে কুশলে থকাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। লাভ ইউ অল চ' মাচ। ঘৰৰ ভিতৰলৈ যাওঁ। ব্ৰেকফাষ্টৰ কাৰণে মায়ে পোহা বনাই আছে। ব্ৰেকফাষ্টত চাহ আৰু পোহা খাবলৈ ওলাইছে। ৰেচিপি এখন বনাবলৈ ওলাইছোঁ। আপোনালোক সকলোৱে নিজৰ নিজৰ চইচ মতে খুব ধুনীয়াকৈ বনায়, ময়ো কিদৰে বনাবলৈ ওলাইছোঁ সেয়ে মই আপোনালোক সকলোকে শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ।
ৰেচিপিখন অলৰেডি কুক কৰা হৈ গ'ল। ধনিয়া পাত কেঁচা জলকীয়াৰে গাৰ্নিছ কৰিছোঁ। এই ৰেচিপিখন ভাতৰ লগত খাবলৈ খুব সোৱাদ লাগে। থেংকছ ফৰ ৱাচিং, লাভ ইউ অল চ' মাছ, প্লিজ টেক কেয়াৰ অফ ইয়'ৰ ছেল্ফ এণ্ড ফেমিলি টু। সকলোৱে ভিডিঅ'টি চাই কেনে পালে প্লিজ কমেণ্ট কৰি জনাব দেই। লগতে ভিডিঅ'টি ভাল পালে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবো কৰিব দেই।